পুনৰ স্বাগতম জনাইছো আৰু আমি পৰিবেশ আপোনালোকক মহানৱমীৰ দেখুৱাই গৈছো ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ আৰু এইখিনিতে আমি লৈ যাম আপোনালোকক নলবাৰীলৈ কৈলাশ কামাৰ হৈতে আমাৰ সতীৰ্থ সাংবাদিক সাজু হৈ আছে আৰু কৈলাশে দেখুৱাব নলবাৰীৰ পূজাৰ পৰিবেশ কৈলাশ ক'ত উপস্থিত আছে আৰু পূজাৰ শুভেচ্ছা প্ৰথমে উল্লেখ কৰিব বিচাৰিছো আৰু নৱৰাত্ৰি পূজা এই দেৱালয়ত কৰা হয় আন সময়তে যিহেতু এই দেৱালয়খনত আৰু এই মুহূৰ্তত ম বলি দিয়া কাৰ্য সমাপন কৰি থকা পৰিলক্ষিত হৈছে বৰ্তমানলৈকে বিশতকৈ অধিক এই দেৱালয়ত ম বলি দিয়া হৈছে আৰু আজি দিনৰ আজি পূজাস্থলীত প্ৰায় 40তকৈ অধিক ম বলি দিয়া হ'ব অন্যহাতে এই দেৱালয়ত যিটো ৰাতিপুৱাৰে পৰা যথেষ্ট ভক্ত অহা বুলি আমি দেখুৱাইছোঁ আৰু এই মুহূৰ্তত আমি কথা পাতিবলৈ চেষ্টা কৰিম যিটো আচলতে দেৱীৰ চৰণত নিজৰ নিজৰ যি মনৰ ইচ্ছা পূৰণৰ অৰ্থে সেৱা অৰ্চনা হৈছে মই উদ্যোক্তা হওক বা অন্য যিসকল আচলতে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত আছে ভক্তসকলৰ পৰা মনৰ কথা পাতিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে আমি পুনৰ দেখুৱাইছোঁ যিহেতু আজি মহানৱমীৰ এই দেৱালয়ত মহা আয়োজন চলিছে আৰু এই মুহূৰ্তত মহানৱমীৰ যি ম বলি দিয়া কাৰ্য সমাপন কৰি থকা হৈছে বিভিন্নজন ভক্ত আছে মই আপোনাৰ পৰা জানিবলৈ বিচাৰিম মোৰ ইয়াতে স্থায়ী বাসিন্দা কি ক'বা প্ৰতি বছৰে ইয়াত ম বলি দিয়া হয় আজিও ম বলি দিয়া হৈছে যথেষ্ট ম বলি দিয়ে ইয়াত প্ৰতি বছৰে এইবাৰ কিন্তু বহুত ম বলি দিছে দুটা বছৰৰ পিছত আপোনালোকে এইবাৰ মুক্ত মনে পূজা চাইছে ৰাইজে বৰ সঁহাৰি পাইছে সেইকাৰণে প্ৰতি বৰ কাৰণে এইবাৰ ম বলি দিছে বেলখৰত ম বলিটো অন্য নিশ্চয়কৈ আমি পুনৰ দেখুৱাইছোঁ এটা আন সাজু কৰি থকা হৈছে আৰু এনেদৰে আচলতে বিলেশ্বৰ দেৱালয়ত উখল মাখল পৰিৱেশ বিৰাজ কৰিছে আৰু যিহেতু আজি মহানৱমী মহানৱমী পূজাৰ আচলতে পূজাস্থলীসমূহত যথেষ্ট আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে আনন্দ উল্লাসৰ এক পৰিৱেশ নিশ্চিত ৰূপত কৈলাশ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক দেখুৱালে আপুনি বিলেশ্বৰ দেৱালয়ৰ পৰিৱেশ মানুহেৰে ঠা খাই পৰিছে ক'বলৈ গ'লে প্ৰতিখন পূজা মণ্ডপতে একে অৱস্থা একেই ভিৰ দি বাট নোপোৱা এটা ভিৰ আৰু সকলোৱে দেৱীক এবাৰ দেৱীৰ কেবাৰ মূৰ দুৱাই দেৱীৰ সন্মুখত সকলোৱে আশীৰ্বাদ ল'বলৈ গৈছে আৰু মহানৱমী কৈছোঁ ইতিমধ্যে যে সিদ্ধিদাত্ৰী ৰূপে আজি পূজা অৰ্চনা কৰা হয় দেৱী দুৰ্গাক মহিক মৰ্দিনীক আৰু দশ পূজাৰ আৰাধনাত মগ্ন হৈ পৰিছে বিলীন হৈ পৰিছে ভক্তগণ ৰাইজ আৰু এইখিনিতে আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ এই মুহূৰ্তত ৰঙাপাৰালৈ তাত আমাৰ সাংবাদিক ধনেশ্বৰ কলিতা সংযুক্ত হৈছে আমাৰ সৈতে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা আপোনাৰ পৰা নিশ্চিত ৰূপত জানিবলৈ বিচাৰিম ৰঙাপাৰা সামগ্ৰিক পূজাৰ পৰিৱেশ আৰু ক'ত উপস্থিত আছে এইখিনিতে হয় গীতাশ্ৰী মই বৰ্তমান ৰঙাপাৰা শান্তিপাৰাত উপস্থিত আছোঁ আৰু শান্তিপাৰাত এতিয়া মহানৱমীৰ এক উখল মাখল পৰিৱেশ ভক্ত প্ৰাণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে আৰু চবতকৈ উল্লেখনীয় কথাটো কৈছোঁ যে ইয়াত শান্তিপাৰা শান্তিপাৰাত কিন্তু এতিয়া কুমাৰী যি বিবাহ সেই কুমাৰী বিবাহ চলি থকা দেখিবলৈ পোৱা গৈছে আৰু এতিয়া এই যি কুমাৰী বিবাহ মই দেখুৱাবলৈ চেষ্টা কৰিম এনেদৰে ইয়াত কুমাৰী বিবাহৰ যি প্ৰস্তুতি চলি থকা দেখিবলৈ পোৱা গৈছে এনেদৰে ইয়াত কুমাৰী বিবাহৰ প্ৰস্তুতি চলি থকা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু শান্তিপাৰাত আজি মহানৱমী আৰু মহানৱমী উপলক্ষে ইতিমধ্যে শান্তিপাৰাত কিন্তু ভক্তপ্ৰাণ ৰাইজে কিন্তু ইয়াক ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু লগতে এই যি শান্তিপাৰাত পূজা মণ্ডপ আছে পূজা মণ্ডপত এনেদৰেই কিন্তু এতিয়া উখল মাখল পৰিৱেশ ৰঙাপাৰাৰ পৰা আমাক ধনেশ্বৰে দেখুৱাই গৈছে পৰিৱেশ ধনেশ্বৰ কলিতা তাত কুমাৰী পূজাৰ যি এটা প্ৰথা এই কুমাৰী পূজাৰ প্ৰথা হয়তো বহু পূৰ্বৰে পৰা তাত তেওঁলোকে আয়োজন কৰি আহিছে বা এই প্ৰথা চলাই হয়তো লৈ গৈছে আৰু কুমাৰী পূজাৰ এই এটা পৰিৱেশ আৰু সমান্তৰালকৈ মহানুভৱী উপলক্ষে বিভিন্ন তাত জন উপস্থিত থকা দেখিছোঁ তেওঁলোকৰ পৰাও যদি আপুনি দুই এষাৰ জানে মই এই ক্ষেত্ৰত সকলো মানুহ পৰাপক্ষত ইয়াৰ যি ভক্তপ্ৰাণ ৰাইজ আছে
ধন্যবাদ জ্ঞাপন কৰিছো ধনেশ্বৰ আমাক আপুনি দেখুৱালে হেয়া ৰঙাপাৰাৰ পৰিৱেশ আৰু কেৱল ৰঙাপাৰাই নহয় তিনিচুকীয়াই হওক বা ধুবুৰীয়ে হওক বা গুৱাহাটীয়ে হওক বা আন আন ঠাইয়ে হওক মুঠৰ ওপৰত চাৰিওফালে দেখা গৈছে পূজাৰ এটা উখল মাখল পৰিৱেশ আৰু পূজাক লৈ যি এটা পৰিৱেশ সেয়া এনেকৈ নিশাৰ ভাগলৈকে অব্যাহত আছে বিভিন্নজন ওলাই আহিছে পুৱাৰ ভাগতে আৰু বিশেষকৈ আকৰ্ষণীয় যি থিমেৰে প্ৰস্তুত কৰা এই মণ্ডপসমূহ সেয়া নিশাৰ আলোকসজ্জাৰ কথাটো বাদেই দিনতো যথেষ্ট দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে সকলো দৰ্শনাৰ্থীৰে।